নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। টি টুৱেণ্টি বিশ্বকাপ 2024ৰ প্ৰথমখন ছেমিফাইনেলত আফগানিস্তানক অতি প্ৰবলভাৱে 9 উইকেটত পৰাস্ত কৰে দক্ষিণ আফ্ৰিকা ক্ৰিকেট টীমে। কেৱল মাত্ৰ 56 ৰাণত ধৰাশায়ী হৈ গ'ল, অল উইকেট হৈ গ'ল আফগানিস্তানৰ টীমটো। প্ৰথমতে টছত জিকি তেওঁলোকে বেটিং লৈছিলে, যিটো নেকি আমি ভাবিছিলোঁ যে এডভান্টেজ হ'ব, কাৰণ তেওঁলোকে প্ৰথম বেটিং লৈ পেলাই প্ৰায়ভাগ সময়তে ভাল ভাল স্ক'ৰ কৰি আহিছে। কিন্তু এইখন খেলত এনেকুৱা কি হৈ গ'ল যাৰ কাৰণে তেওঁলোকৰ এনেকুৱা অৱস্থা হ'ল, 56 ৰাণত অল উইকেট হৈ পৰিবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল? এনেকুৱা নহয় যে তেওঁলোক একেবাৰে দুৰ্বল টীম আজিৰ যুগত, কাৰণ আজিৰ যুগত তেওঁলোকে বহুত শক্তিশালী টীমক হৰুৱাই আহিছে, নিউজিলেণ্ড অষ্ট্ৰেলিয়াৰ নিচিনা। গতিকে তেওঁলোকক দুৰ্বল টীম বুলি ক'ব নোৱাৰি, আজিৰ যুগত ভাল টীম। কিন্তু এই যিটো বস্তু হ'ল 56 ৰাণত অল উইকেট হোৱা, এই বস্তুটো কিয় হ'ল? এই বস্তুটো এইটো কাৰণে হ'ল কাৰণ এটা বেলেগ ধৰণৰ চাপ তেওঁলোকে পালে। আৰু মেইন কথাটো হ'ল যে অভিজ্ঞতা, ইমান ডাঙৰ ষ্টেজত আহি পেলাই, বিশেষকৈ তেওঁলোকে যদিও বা প্ৰথমতে খেলৰ আগত কৈছিলে যে আমি জিকিবলৈ নামিম, তথাপিতো যিটো অভিজ্ঞতা তেওঁলোকৰ, ডাঙৰ মেটছ খেলাৰ, বহুত বৃহৎ মেটছ খেলাৰ, ইমান এক্সপেক্টেশ্যন লৈ পেলাই, ইমান আশা আকাংক্ষা লৈ পেলাই দেশৰ, বিশেষকৈ ছেমিফাইনেলৰ নিচিনা ইমান ডাঙৰ মেটছত খেলাৰ যিটো এক্সপিৰিয়েঞ্চ, সেইটো তেওঁলোকৰ নাছিলে আৰু সেইটো আমি দেখিবলৈ পালোঁ। ছাউথ আফ্ৰিকাৰ কথা ক'বলৈ গ'লে তেওঁলোক ডাঙৰ টীম, তেওঁলোকে বহুত ছেমিফাইনেল এনেকৈ খেলিছে আগৰ পৰা, আৰু তেওঁলোকে ডাঙৰ ষ্টেজত আগৰ পৰা খেলি আহিছে, বহুত অভিজ্ঞতা থকা টীম হয় আৰু তেওঁলোকৰ গোটেইবিলাক প্লেয়াৰ সাধাৰণতে অভিজ্ঞতা আছে, বেছি অভিজ্ঞতা আফগানিস্তানৰ যিটো টীম সেই টীমটোতকৈ কিন্তু তেওঁলোকৰ বেছি অভিজ্ঞতা আছে। গতিকে অভিজ্ঞতাৰ ফালৰ পৰা পিছ পৰি গ'ল। আৰু তেওঁলোকৰ যিটো বলিং এটেক, সেইটোতো 7টা বলিং এটেক আপোনালোকে জানে যে ৰাবাদা হওক, নৰখিয়া হওক, বা স্পিন এটেকটো তেওঁলোকৰ ভাল, আৰু মাৰ্ক ইয়ানছেন হওক, গতিকে সকলোবিলাক বিশ্বৰ আগশাৰীৰ প্ৰসিদ্ধ বলাৰ হয় পেচ এটেকটো। গতিকে সেই পেচ এটেকটোৱে অলপ ইফাল সিফাল কৰি দিলে। প্ৰথম সাধাৰণতে বেটিং লৈছিলে যদিও পেচ এটেকটোৰ কাৰণে উইকেট গৈ থাকিলে, আৰু পেচ এটেকটোৱে তেওঁলোকৰ প্ৰেচাৰ বনালে। গতিকে পেচ এটেকটোক আজি আমি 100 নম্বৰৰ ভিতৰত 100 নম্বৰ দিব পাৰোঁ দক্ষিণ আফ্ৰিকাৰ। আৰু তেওঁ ভাল বলিংটো ভাল হৈছে তেওঁলোকৰ। বাকী আফগানিস্তানৰ বেটাৰসকল অলপ প্ৰেচাৰত চাপত খেলা নিচিনা হ'ল, অলপ মানে নাৰ্ভাছ মাৰিলে, যিটো সাধাৰণতে আমাৰ ইণ্ডিয়াৰ লগতো কেতিয়াবা কেতিয়াবা হৈ গৈছে আগতে, আমি দেখিছোঁ যে নাৰ্ভাছ মাৰে। গতিকে নাৰ্ভাছনেছটোতো আহিব, ইমান ডাঙৰ এটা ষ্টেজ, ছেমিফাইনেল, কেতিয়াও আগতে খেলা নাই, প্ৰথম খেলিছে, যেতিয়াৰ পৰা তেওঁলোকে ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰিছে, আগতেতো এখন মেচ জিকিবলৈকে তেওঁলোকৰ কঠিন হৈ যায়, এইবাৰতো ইমান ভাল পাৰফৰ্মেঞ্চ কৰি আগবাঢ়ি আহিলে, কিন্তু লাষ্টত আহি প্ৰেচাৰটো সহ্য কৰিব নোৱাৰিলেহি। যি কি নহওক, আপোনালোকে যদি স্ক'ৰ কাৰ্ডখন চাই, 56 ৰাণৰ 10টা, গুৰবাজ 0, ইব্ৰাহিম জাদান 2, তাতে খেলটো ইফাল সিফাল হৈ গ'ল। প্ৰথমতে যিহেতু প্ৰথম যি দুজন মেইন বেটাৰ তেওঁলোকৰ ৰাণ কৰি আছিলে, তেওঁলোকে ইমান সস্তাত গুচি গ'ল। তাৰপৰা আজমাত উল্লাহে 10, নাবিয়া 0, খাৰুটে 2, কৰিমজনত 8, ৰাছিদ খান 8, নূৰ আহমেদ 0, নবীন উলক 2 আৰু ফাজলক ফাৰুকী 2। এক প্ৰকাৰে ক'বলৈ গ'লে 10 ৰাণটো সৰ্বশ্ৰেষ্ঠ ৰাণ কৰিছিলে আজমাত উল্লাহে, বাকী ৰাণ তেনেকৈ নাই। আৰু এক প্ৰকাৰে ক'বলৈ গ'লে টেলিফোন নম্বৰ, বাকীবিলাক সকলো প্ৰায় টেলিফোন নম্বৰৰ নিচিনা দেখিবলৈ পাইছে ইয়াত। বাকী উইকেটৰ কথা ক'বলৈ গ'লে মাৰ্ক ইয়ানছেনে 3 অভাৰত 16 ৰাণ দি কেৱল মাত্ৰ 3টা উইকেট দখল কৰিলে। মহাৰাজৰ উইকেট নাই, যদিও 1 অভাৰত 6 ৰাণ। ৰাবাদায়ে 2টা উইকেট দখল কৰিলে 14 ৰাণত 3 অভাৰত। নৰখিয়াই 7 ৰাণ দি 2টা 3 অভাৰত, আৰু শামছিয়ে 1 অভাৰ 5টা বলত 6 ৰাণ দি 3টা উইকেট। গতিকে বলিংটো ভাল হ'ল, আৰু বলিংটোত ভাল হোৱাত সহায় কৰিলে তেওঁলোকৰ নাৰ্ভাছনেছে, আৰু এক প্ৰকাৰে খেল আগবঢ়াই নিয়া মানুহ আমি দেখিবলৈ নাপালোঁ যে কোনোবা এজনে ধৰি পেলাই খেলখন আগবঢ়াই নিব, তেনেকুৱা আমি দেখিবলৈ নাপালোঁ। আৰু ৰান চেছটো যদি আমি কথা ক'বলৈ যাওঁ, ছাউথ আফ্ৰিকাই কেৱল মাত্ৰ 8.5 অভাৰত ৰান চেছটো কৰিবলৈ সক্ষম হ'ল। তেওঁলোকৰ ডেককে সোনকালে আউট হৈছিলে, ফজলক ফাৰুকে উইকেট লৈছিলে, 8টা বলত 5 ৰাণ কৰি আউট হৈ গৈছিলে। দেন ৰিজা হেণ্ড্ৰিক্সে 29 আৰু মাৰ্কামে 23 ৰাণ কৰিছিলে। গতিকে ইমান এটা কম টাৰ্গেট আৰু কিনো কৰিব, গতিকে সহজতে জিকিলে, ইমান বেছি কঠিনতাৰ সন্মুখীন হ'বলগীয়া নহ'লে, আৰু ফাইনেল পালে দক্ষিণ আফ্ৰিকা টীমটোৱে। আৰু এইখন খেল যি জিকে সাধাৰণতে ভালেই আছিলে এক প্ৰকাৰে, কাৰণ কোনো এটা টীমে এতিয়ালৈকে টি টুৱেণ্টি ৱৰ্ল্ড কাপত আজিলৈকে জিকা নাই, সেয়া দক্ষিণ আফ্ৰিকাই হওক বা আফগানিস্তানেই নহওক কিয়। গতিকে দক্ষিণ আফ্ৰিকা টীমটো জিকি আগবাঢ়ি গৈছে আৰু ফাইনেল জিকাৰো তেওঁলোক দাবীদাৰ হয়। তেওঁলোকৰ হাতত সেইটো টীম আছে, প্লেয়াৰ সেইবিলাক আছে, বিশেষকৈ বলাৰে টুৰ্নামেণ্ট জিকাই বুলি কয়, সেই বলাৰবিলাক কিন্তু তেওঁলোকৰ হাতত আছে, ৰাবাদা হওক, নৰখিয়া হওক, ইয়ানছেন হওক, বা স্পিনাৰসকল তেওঁলোকৰ নহওক কিয় ভাল ভাল আছে। কিন্তু চাবলগীয়া হ'ব যে তেওঁলোকে ফাইনেলত কি কৰে আৰু ফাইনেলত এনেকুৱা ধৰণৰ প্ৰদৰ্শন অব্যাহত ৰাখিব পাৰে নে নোৱাৰে, কাৰণ ফাইনেলত আফগানিস্তানতকৈ ভাল টীম পাব। যি কি নহওক, এই ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিলোঁ। ভাল লাগিলে যে দক্ষিণ আফ্ৰিকা টীমটো আগলৈ গ'ল, আৰু আফগানিস্তানৰ কাৰণে এটা কথা বেয়াও লাগিলে যে গোটেই টুৰ্ণামেণ্টত ইমান ভাল খেলি আহিছিলে আৰু আহি পেলাই ছেমিফাইনেলত হাৰিলে। কিন্তু আফগানিস্তান এজ এ টীম হিচাপে তেওঁলোকৰ কাৰণে ছেমিফাইনেল পোৱাটো বহুত ডাঙৰ কথা। তেওঁলোকৰ কাৰণে নিউজিলেণ্ড, অষ্ট্ৰেলিয়া এইবিলাক টীমক হৰুৱাটো বহুত বেছি ডাঙৰ কথা, ৱৰ্ল্ড কাপ জিকাৰ নিচিনা কথা। তাৰপাছত ছেমিফাইনেল পোৱাটো তেওঁলোকৰ কাৰণে বহুত বেছিয়ে ডাঙৰ কথা। চ' এইবাৰ নাই পৰা কি হ'ল,
নেক্সট টাইম কিজানি ভাগ্যত আছেই, গতিকে বেটাৰ লাক নেক্সট টাইম। বাকী বেষ্ট অফ লাক চাউথ আফ্ৰিকাৰ কাৰণে, তেওঁলোকৰো কিন্তু বহুত দাবীদাৰিত্ব থাকিব, দাবীদাৰ হ'ব ফাইনেল জিকাৰ ক্ষেত্ৰত, গতিকে চাব লাগিব কি হয় কি নহয় ফাইনেলত গৈ পেলাই। বাকী এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালোকে আৰু এটা নতুন ভিডিঅ' লৈ নাই। প্ৰতিশ্ৰুতিৰে মই দিম্পৰ বিদায় মাগিছোঁ, ধন্যবাদ।